পুনৰ বহিৰাজ্যত অসমৰ যুৱক নিৰুদ্দেশৰ ঘটনা। কলিয়াবৰৰ উলুৱনি থানাৰ অন্তৰ্গত হাতীবন্ধা গাঁৱৰ মাইনুল ইছলাম নামৰ যুৱকজন বহিৰাজ্যৰ কেৰেলাত কামৰ সন্ধানত গৈ নিৰুদ্দেশ। যোৱা 10 তাৰিখে নিজৰ ঘৰৰ পৰা 4 বন্ধুৰ সৈতে কেৰেলাত কাম কৰিবলৈ ওলাই গৈছিল কলিয়াবৰৰ হাতীবন্ধা গাঁৱৰ মাইনুল ইছলাম নামৰ যুৱকজন। যোৱা 13 তাৰিখলৈকে হাতীবন্ধা গাঁৱৰ মাইনুল ইছলাম নামৰ যুৱকজন পৰিয়ালৰ লগত কথা পাতিছিল, কিন্তু 13 তাৰিখ সন্ধিয়া পৰিয়ালৰ লগত কথা বতৰাৰ পিছৰে পৰা যোগাযোগ বিচ্ছিন্ন হয় মাইনুল ইছলামৰ। মাইনুল ইছলামে পত্নী আৰু 2টা সন্তানক থৈ কাম কৰিবলৈ গৈছিল বহিৰাজ্য কেৰেলালৈ। মাইনুল ইছলামৰ লগত যোৱা 4 বন্ধুক পৰিয়ালৰ লোকে যোগাযোগ কৰাত সিহঁতে কোনো খবৰ নাজানে বুলি জনাই পৰিয়ালৰ লোকক। উপায়ন্ত হৈ দৰিদ্ৰ পৰিয়ালে সংবাদ মাধ্যমৰ কাষ চাপে। যদি সদাশয় ব্যক্তিয়ে সন্ধান পায় তেন্তে 7099241464 নাইবা 6000703148 নম্বৰত ফোন কৰি যোগাযোগ কৰিবলৈ অনুৰোধ জনাইছে পৰিয়ালৰ লোকে। আপোনাৰ সৰু ভাইটি? মোৰ সৰু ভাই। পিছত গৈ পেলাই তামিলনাডু পাই গৈ চেন্নাই ট্ৰেইনটো সলাইছে, সলাই পেলাই পেলাই কেৰালা ট্ৰেইন আলুৱা ট্ৰেইনে যেতিয়া উঠিছে, উঠাৰ পিছত ট্ৰেইনটো মানে মাজত গৈ পেলাই ত্ৰিপুৰা বুলি আমি শুনিছোঁ, ত্ৰিপুৰা বুলি গৈ পেলাই তাত ট্ৰেইনটো ৰখাইছে। ৰখাই আনি পিছত তাত খানা চানা খাইছে, লগত 5 মানুহ গৈছিল, সেই চাৰিটা মানুহ গৈ পেলাই কেৰালা পাইছে, ই কেৰালা পোৱা নাই। সেইটো প্লেটফৰ্মতে থাকি গ'ল, সেইটো সি থাকি গ'ল। তাত বোলে কিবা এটা লোকেল মানুহৰ লগত আমি শুনিছোঁ কিবা এটা তৰ্কবাজি হৈছে আমাৰ লগত। এতিয়া 13 তাৰিখে মানে ফোনাফোনি হৈছিল, এতিয়ালৈকে 3-4 দিন ধৰি এতিয়ালৈকে কোনো যোগাযোগ নাই। তাহাঁতৰ লগত যোগাযোগ আছে, আমি হেৰি কৰি আছোঁ, আছে তাৰ লগত নাই, সিহঁতৰ লগত নাই। এতিয়া মোৰ ভাইটো মানে আপোনাৰ ভাইটি ক'ত আছে সন্ধান পায়, কোনেও ক'ব নোৱাৰে, কোনেও ক'ব নোৱাৰে। এতিয়া ফোন নম্বৰ দিয়া আছে, ফটো দিয়া আছে, আপোনালোকৰ লগত অনুৰোধ, যদি পায় সন্ধান পায় তেতিয়া আমাক ফোনত যোগাযোগ কৰিব, এইটো মোৰ আপোনালোকৰ লগত অনুৰোধ। কলিয়াবৰৰ পৰা নেকিবুৰ ৰহমানৰ প্ৰতিবেদন, এনিভাৰত 24। ৰঙাপাৰাবাসীৰ বাবে সুখবৰ, আপুনিও যদি দুচকীয়া বাহন ল'ব বিচাৰিছে তেন্তে এতিয়াৰে পৰা চিন্তাৰ কোনো প্ৰয়োজন নাই। আপুনিও আহিব পাৰে DBP এছ'চিয়েটলৈ, বাজাজ টু হুইলাৰ ডিলাৰ। আমাৰ ঠিকনা ৱাৰ্ড নং 8, ঠাকুৰবাৰী ৰোড, ডাকঘৰ ৰঙাপাৰা, জিলা শোণিতপুৰ, অসম। আমাৰ যোগাযোগ নম্বৰ হৈছে 9435707133। আন এটি নম্বৰ হৈছে 9707967285।